গোৱালপাৰা জিলাৰ ধূপধৰাত আৰম্ভ হৈছে শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আই মাতৃ সমাৰোহ। আৰু এই সমাৰোহত দেখিবলৈ পোৱা গৈছে এক বিশাল ভজনালয় সাজি ওলাইছে আয়োজক সমিতিয়ে। আৰু যিটো ভজনালয় আপোনালোকে প্ৰত্যক্ষ কৰি আছে, এই ভজনালয়তে প্ৰায় 3000 লোকে একেলগে খোৱা লোৱা তেখেতলোকে কৰিব পাৰে। আৰু 25টা চৌকাত যি ৰন্ধা বঢ়া সেয়া চলাই থকা আমি দেখিবলৈ পাইছোঁ। বিশাল আকাৰৰ এক ভোজনালয়। আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে এই দৃশ্যসমূহ আমি দেখুৱাই আছোঁ, সেই বাতৰি আমি পৰিৱেশন কৰি আছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য তথা দিল্লীৰ পৰাও ভকত বৈষ্ণৱ লোকসকল ইয়ালৈ আহি উপস্থিত হৈছে। আৰু যি এই কেন্দ্ৰীয় সমাৰোহখন অনুষ্ঠিত হৈছে ইয়াতে, এই সমাৰোহখন অতি সুচলৰূপে চলাই নিয়াৰ ক্ষেত্ৰত তেখেতসকলে যথেষ্ট যি আয়োজক সমিতি আছে তেখেতসকলে যথেষ্ট অৰিহণা যোগাইছে। আৰু দেখিবলৈ পোৱা গৈছে সকলোৱে এক লগ হৈ আচলতে গোটেই সুচাৰুৰূপে যাতে এই সমাৰোহখন চলাই নিব পাৰে তাৰ ব্যৱস্থা তেখেতসকলে কৰিছে। আৰু তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। কি ক'ব, এক বিশাল ভোজনালয় আপোনালোকে তৈয়াৰ কৰিছে, আমি জানিব পাৰিছোঁ প্ৰায় 3000 লোকে একেলগে বহি খাব পৰা এক ভোজনালয়, 25টা চৌকা আছে। গোটেই বিষয়টো অকণমান কওকচোন ভোজনালয়ৰ বিষয়ে। এতিয়া ভোজনালয় কৃষ্ণ, প্ৰথমতে মই আপোনালোকৰ নিউজ চেনেললৈ সন্মান জনাইছোঁ। আমাৰ এই গোৱালপাৰা জিলা শাখাৰ আতিথ্যত 30 সংখ্যক যি শিশু যুৱ আই মাতৃ সমাৰোহ ভাগি আমাৰ ইয়াত ধূপধৰাত অনুষ্ঠিত হৈছে। এই অনুষ্ঠিত ভাগি সম্পূৰ্ণ সুচাৰুৰূপে চলোৱাৰ কাৰণে আমাৰ গোটেই গোৱালপাৰা জিলাৰ বাপ মানৱ আই মাতৃ সমস্ত, লগতে আমাৰ অঞ্চলৰ জাতি জনগোষ্ঠী মুছলিম ৰাজ্যকে আদি কৰি ইয়াত সহযোগ কৰি আছে। গতিকে ৰাভা বড়ো ইয়াত গোটেইখিনি ইয়াত যোগদান হৈ আছে। আৰু এই যিখন ভোজনালয়ৰ ইয়াত হেৰি কৰি চলাই ৰখা হৈছে আপোনাৰ, ইয়াত ইতিমধ্যে প্ৰায় 300 লোক, এই নহয় 3000 লোক বহি খাব পাৰিব। কিন্তু আমাৰ সেৱা বাহিনীৰ ইয়াতো নাই বুলি 300 সেৱা বাহিনীয়ে তাৰমানে ইয়াত সহযোগ কৰি দিয়া থোৱাত সহযোগ কৰি আছে। গতিকে আমি ভগৱানৰ ওচৰত কামনা বিচাৰিছোঁ, কামনা সেৱা জনাইছোঁ। আমাৰ অকণমান ৰখাইছোঁ, এটা বস্তু দেখিছোঁ মই ইয়াতে, কলপাতৰ ব্যৱস্থা কৰিছে আপোনালোকে, ভাত য'ত দিছে কলপাতৰ ব্যৱস্থা। হয়, কলপাতৰ ব্যৱস্থাটোত মানে কি, আমাৰ ৰাইজে চিন্তা চৰ্চা কৰিছে, আমাৰ যিটো আমাৰ কিনি অনা পাত, কিনি অনা পাতৰ মানে আমি সেইটো ইয়াত ইবাৰ এই অনুষ্ঠানত খাবলৈ নিদি আৱৰ্জনাও হয়, লগতে আমাৰ পুৰণা নীতি বচাই ৰাখি আমি যেনে আগতে আপোনাৰ দনা কলপাতত ভাত খাইছিলোঁ, ঠিক সেই পৰিস্থিতি অনাৰ কাৰণে চেষ্টা কৰা হৈছে। আৰু সেই চেষ্টাৰ ফলতেই আমাৰ গোটেই আমাৰ জিলাৰ প্ৰাথমিক শাখাবিলাকৰ পৰাই হওক বা অনাসংগীৰ পৰাই হওক, আমাক কলপাত ইয়াত যোগান ধৰিছে, দান কৰিছে, আৰু সেই দানৰ যোগেৰে আমি কলপাতত ভাত দিয়াৰ ব্যৱস্থাটো কৰা হৈছে শুদ্ধ হিচাপে চলিব বুলি নিশ্চয়কৈ। আৰু এটা কথা মই ক'ব বিচাৰিম যে এই যি ভোজনালয় আছে, এই ভোজনালয়ত আচলতে কোনো ধৰণৰ ৰিচেপশ্যন দল আমি ইয়াতে দেখিবলৈ পোৱা নাই। ইয়াৰে যি সেৱা বাহিনী আছে, প্ৰায় 300 সেৱা বাহিনী ইয়াতে সেৱা আগবঢ়াইছে, তেখেতসকলে দিয়া থোৱা কৰিছে। আৰু এটা কথা মই উল্লেখ কৰিব বিচাৰিম যে ইয়াতে কলপাতৰ ব্যৱস্থা কৰিছে, যিসমূহ প্লাষ্টিকৰ কাঁহি বাতি বজাৰত পায় সেইবোৰ তেখেতসকলে ব্যৱহাৰ কৰা নাই, সেইবোৰ কাৰণ খোৱাৰ কাৰণে যি অনুপযোগীও হয় লগতে আৱৰ্জনাও সৃষ্টি কৰে। গতিকে সেই কথা চিন্তা নকৰি পূৰ্বতে যেনেধৰণে চলিছিলে সমাজখন, যিধৰণে আচলতে কলপাত ব্যৱহাৰ কৰিছিলে, কলৰ দনা ব্যৱহাৰ কৰিছিলে, ঠিক একেধৰণে ইয়াতো দেখিবলৈ পাইছে কল, যি কল, কলৰ পাত তেখেতসকলে ব্যৱহাৰ কৰিছে ভাত দিয়াৰ ক্ষেত্ৰত। আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে বিশাল এক ভোজনালয় ইয়াতে তেখেতসকলে সাজি উলিয়াইছে, যিটো ভোজনালয়ত প্ৰায় 3000 লোকে একেলগে খোৱা লোৱাৰ ব্যৱস্থা কৰিব পাৰে।